হেল্ল' গাইজ চি বি কে ষ্টুডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকেও যদি গ্ৰেড চিকেট ফ'ৰ এক্সাম বা যি দুহেজাৰ তেইছ বৰ্ষত পাঁচ হাজাৰ তিনিশ পঁচিছটা আছাম পুলিচত প'ষ্ট ওলাইছে তাৰ বাবে যদি আপোনালোকে প্ৰিপেয়াৰেশ্যন কৰি আছে তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত ৰিজনিং আৰু মেথছৰ একেলগে এটা ভিডিঅ'তে লৈ আহিছোঁ ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' আপোনালোকে প্লিজ স্কিপ নকৰাকৈ চাব ভিডিঅ'টো বেছি দীঘলীয়া নহয় তেনেহ'লে বেছি সময় নষ্ট নকৰোঁ বোলো ভিডিঅ'টোলৈ আগবাঢ়োঁ ফাৰ্ষ্ট কুৱেশ্যনটো লৈ আহিছোঁ ইয়াতে কুৱেশ্যনটো কি দিছে যে চৈধ্যজন বনোৱা এখন দলং আঠাইছ দিনত সম্পূৰ্ণ কৰিব পাৰে কমা তেন্তে সেই কামটো এজন বনোৱাৰ কিমান দিন সময় লাগিব এনেকুৱা ধৰণৰ মেথছৰ কুৱেশ্যনবোৰ আপোনালোকে গ্ৰেড ফ'ৰ এক্সাম দিয়ক বা গ্ৰেড থ্ৰী এক্সাম দিয়ক বা আছাম পুলিচ দিয়ক প্ৰায়বোৰ একজামতে এনেকুৱা ধৰণৰ কুৱেশ্যন আহে আপোনালোকে দিছে যদি নিশ্চয় জানে এতিয়া চাব গাইজ একো কৰিব নালাগে আপোনালোকে এটা নিয়ম শিকাই দিম আপোনালোকৰ দুই বা তিনি ছেকেণ্ডৰ ভিতৰত দিয়াৰ এনচাৰটো ওলাব পাৰিব ইয়াতে চাব গাইজ যদি আপোনালোকে একজামত ছেম টু ছেইম এনেকুৱা ধৰণৰ কুৱেশ্যন পায় অনলি দুটা সংখ্যা দিয়া থকা যে চৈধ্য আৰু আঠাইছ এনেকুৱা ধৰণৰ দুটাই নাম্বাৰ দিয়া আছে এনেকুৱা ধৰণৰ যদি আপোনালোকক কুৱেশ্যন দিয়ে তেনেহ'লে আপোনালোকে এটাই কাম কৰিব একো কৰিব নালাগে ইয়াতে চাব কুৱেশ্যনটো মই আকৌবাৰ পঢ়ি দিছোঁ আপোনালোকক চৈধ্যজন বনোৱা এখন দলং আঠাইছ দিনত সম্পূৰ্ণ কৰিব পাৰে কমা তেন্তে সেই কামটো এজন বনোৱাৰ কিমান দিন লাগিব ইয়াতে চাব আপোনালোকে চৈধ্য আৰু আঠাইছটো যে দেখিছে গাইজ প্ৰথমতে আপোনালোকে একো কৰিব নালাগে এই চৈধ্য আৰু আঠাইছটো দেখিছে নহয় ডাইৰেক্ট আপোনালোকে চৈধ্য লিখিব তাৰপিছত পুৰণ আঠাইছ কৰিব চৈধ্য পুৰণ আঠাইছ চাব চৈধ্য পুৰণ আঠাইছ কৰিলে এজিকেলটো কিমান আমাৰ থ্ৰী নাইন টু পালোঁ বুজি পাইছে ইয়াৰ লগে লগেও বুজি পাইছে তাৰপিছত আপোনালোকে একো কৰিব নালাগে এতিয়া আমাৰ ইয়াৰ পৰা চাব তেন্তে সেই কামটো এজন বনোৱাৰ কিমান দিন লাগিব মানে এজন মানুহৰ ওলাব দিছে আপোনালোকে ডাইৰেক্ট একৰে হৰণ কৰি দিব মানে এতিয়া আমি একৰে হৰণ কৰা মানে কি গাইছ যে যিমান আছিলে সিমান লিখি দিব পাৰোঁ আমি যিহেতু একৰে হৰণ কৰা নকৰা একে এতিয়া আমাৰ এন্সাৰটো থ্ৰী নাইণ্টি টু ওলালে বুজি পাইছেনে এতিয়া থ্ৰী নাইণ্টি টুটো অপশ্যন নম্বৰ কিহত দিয়া আছে থ্ৰী নাইণ্টি টু সেয়া অপশ্যন নম্বৰ চাৰিত দিয়া আছে ৰাইট এনচাৰ অপচন নম্বৰ চাৰি বুজি পাইছেনে গাইচ একদম ইজি আপোনালোকে যদি এনেকুৱা ধৰণৰ ছেইম টু ছেইম কুৱেশ্যন পায় তেতিয়াহে আপোনালোকে এইটো নিয়ম ইউজ কৰিব আৰু বেলেগ নিয়মতো মই শিকাম আপোনালোকক টেনচন নল'ব খালী আপোনালোকক এইটো মই জাষ্ট কৈছোঁ যে এনেকুৱা ধৰণৰ যদি আপোনালোকে দিয়ে ছেম টু চে'ম খালী নাম্বাৰ দুটা চেঞ্জ কৰি দিয়ে তেনেহ'লে আপোনালোকে এইটো নিয়ম ইউজ কৰিব তেনেহ'লে নেক্সট ভিডিঅ'টোলৈ আগবাঢ়িছোঁ দুই নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ইয়াতে দুই নম্বৰ কুৱেশ্যনটো কি দিছে চাওক আপোনালোকে এখন ট্ৰেইনে তিনি ঘণ্টাত চাৰিশ বিছ কিলোমিটাৰ যায় ট্ৰেইনখনৰ দ্ৰুতি হ'ব বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো কুৱেশ্যন আসাম পুলিচ হওক বা গ্ৰেট থ্ৰী হওক বা গ্ৰেট ফ'ৰ হওক আসাম পুলিচ আপোনালোকে যদি দুহেজাৰ তেইছত যি চাৰি হাজাৰ পাঁচ হাজাৰ তিনিশ পঁচিছটা পষ্টৰ এক্সাম দিম বুলি ভাবিছে তেনেহ'লে এই কুৱেশ্যনটো বহুতে আপোনালোকৰ কাম দিব ইয়াতে চাব এক নম্বৰ অপশ্যন দি আছে এশ চল্লিছ কিলোমিটাৰ পাৰ আৱাৰ আৰু দুই নম্বৰ অপশ্যন দি আছে এশ বিছ কিলোমিটাৰ পাৰ আৱাৰ আৰু তিনি নম্বৰ অপশ্যন দিয়া আছে এশ ত্ৰিছ কিলোমিটাৰ পাৰ আৱাৰ আৰু চাৰি নম্বৰ অপশ্যনত দিয়া আছে এশ পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ এতিয়া আমি কি ওলাব লাগে ট্ৰেইনখনৰ দ্ৰুতি আপোনালোকে দ্ৰুতি ওলাব হ'লে এটা সূত্ৰ মুখস্থ কৰিব লাগিব মই ছাইডত দি দিছোঁ আপোনালোকে এইটো চাব পাৰে যে দ্ৰুতি জিকেলটো ওপৰত দূৰত্ব হ'ব আৰু তলত সময় হ'ব দূৰত্ব বাই সময় বুজি পাইছেনে আপোনালোকে আপোনালোকে সূত্ৰটো ভালদৰে মুখস্থ কৰিব তেতিয়াহ'লে আপোনালোকে তিনি ছেকেণ্ড বা চাৰি ছেকেণ্ডৰ ভিতৰত এন্সাৰটো কৰিব পাৰিব এতিয়া মই কৰি দিম আপোনালোকে ভালদৰে মন দিব ইয়াতে চাব আমি আকৌ এবাৰ প্ৰশ্নটো পঢ়িছোঁ আপোনালোকক এখন ট্ৰেইনে তিনি ঘণ্টাত চাৰিশ বিছ কিলোমিটাৰ যায় মানে সময়টো কিমান দিছে তিনি ঘণ্টা বুজি পাইছেনে সময়টো কিমান দিছে তিনি ঘণ্টা আৰু দূৰত্বটো কিমান দিছে যে আমাৰ চাৰিশ বিছ কিলোমিটাৰ যায় তিনি ঘণ্টাত এতিয়া আমি দ্ৰুতি জিকেলটো লিখিব লাগিব দ্ৰুতি জিকেলটো কিমান দিছে ইয়াতে চাব মই কি কৈছিলোঁ তলত সময় সময় কিমান দিছে তিনি ঘণ্টা আমি তিনি লিখিছোঁ আৰু ওপৰত কিমান দিছে দূৰত্ব চাৰিশ বিছ ওপৰত চাৰিশ বিছ একদম ইজি নিয়মত কৰিব পাৰিব আপোনালোকৰ যদি সূত্ৰটো মুখস্থ থাকে এতিয়া চাব তিনিদি আমি চাৰিশ বিছক কাটিম তিনিদি যদি আমি বিয়াল্লিছক কাটো তেনেহ'লে আমাৰ কেইবাৰ যায় চৈধ্যবাৰ বুজি পাইছে আৰু এটা শূন্যটো আপোনালোকে ডাইৰেক্ট বহাই দিলেই হ'ল এতিয়া চাব আমাৰ কিমান ওলালে এন্সাৰটো চাৰি এশ চল্লিছ কিলোমিটাৰ পাৰ আৱাৰ এশ চল্লিছ কিলোমিটাৰ পাৰ আমাৰ বুজি পাইছেনে একদম ইজি লাগিছেনে গাইছ আপোনালোকৰ একদম সহজ নিয়মত শিকাই দিছোঁ আপোনালোকে প্লিজ আপোনালোকে সূত্ৰটো মনত ৰাখিব আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আপোনালোকে দেখিছেই আপোনালোকে আগে পিছে দিছে যদি নিশ্চয় জানে আহি থাকে বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন মেটছৰ তেনেহ'লে বুজি পাইছে যদি নেক্সট ভিডিঅ'টো আগবাঢ়িছোঁ তিনি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ এইটো এটা বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াতে চাব কুৱেশ্যনটো কি কৈছে ফাৰ্ষ্ট কুৱেশ্যনটো যেনেকুৱা কৰাইছিলোঁ আপোনালোকক ছেম তেনেকৈ অংকটো অলপমান অলপ ডাঙৰ ডাঙৰ সংখ্যা দিছে ইয়াতে চাব মই পঢ়ি দিছোঁ ভালদৰে মন দিব ওঠৰ দন বনোৱাই এটা কাম চল্লিছ দিনত সম্পূৰ্ণ কৰে কি দিছে ওঠৰ দন বনোৱাই এটা কাম চল্লিছ দিনত সম্পূৰ্ণ কৰে টেণ্টে পোন্ধৰ দিনত সেই কামটো কৰিবলৈ কিমানজন বনোৱা লাগিব বহুতে ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে প্লিজ নোট কৰক মেথছত এনেকুৱা ধৰণৰ কুৱেশ্যনে আহে আপোনালোকে চাব এক্সামত বহিব মেথছত এনেকুৱা ধৰণৰ কুৱেশ্যনে আহে আপোনালোকে নিশ্চয় জানে মই নক'লেও হ'ব ইয়াতে চাব ফাৰ্ষ্ট ষ্টেপটো হৈছে যে ওঠৰজন বনোৱাই এটা কাম চল্লিছ দিনত সম্পূৰ্ণ কৰে আপোনালোকে তালকৈ চাব বাকীখিনি মাথা নামাৰিব আপোনালোকে আপোনালোকে ওঠৰজন বনোৱাই এটা কাম চল্লিছ দিনত কৰে এক ছেকেণ্ডত চাব তাৰপিছত নেক্সট চাব যে আমি কি কৰিম ওঠৰজন বনোৱা এটা কাম চল্লিছ দিনত কৰে আপোনালোকে ওঠৰ পূৰণ চল্লিছ কৰিব প্ৰথমতে একো কৰিব নালাগে আপোনালোকে বেলেগ ধৰণৰ নিয়মত কৰালেও কৰিলেও আপোনালোকে কৰিব পাৰিব কিন্তু দীঘলীয়া হৈ যায় একদম মই শ্বৰ্টকাট নিয়মটো শিকাই দিছোঁ আপোনালোকক যাতে এক্স আপোনালোকে তিনি চাৰি ছেকেণ্ডত কৰিব পাৰে বেলেগ বেলেগে শিকাব পাৰে আপোনালোকক বহুতেই দীঘলীয়া দীঘলীয়াকৈ কিন্তু মই একদম শ্বৰ্ট ফৰ্মত শিকাই দিম আপোনালোকে বেয়া নাপাব ইয়াতে চাব ওঠৰজন বনোৱা এটা কাম চল্লিছ দিনত সম্পূৰ্ণ কৰে আপোনালোকে সেইটো চাব যে আপোনালোকে কি কৰিব নালাগে ওঠৰ পূৰণ ডাইৰেক্ট চল্লিছ কৰিব আপোনালোকে একোৱেই নাচাব ওঠৰ পূৰণ চল্লিছ কৰিব ইজুকেলটো কি সাতশ বিছ কিমান গাই সাতশ বিছ পালোঁ সাতশ বিছ এতিয়া আপোনালোকে নেক্সট চাব যে টেণ্টে পোন্ধৰ দিনত সেই কামটো কৰিবলৈ কিমানজন বনোৱা লাগিব আপোনালোকে এইবাৰ চাব টেণ্টে পোন্ধৰ দিনত কামটো কৰিবলৈ কিমানজন বনোৱা লাগিব নেক্সট আপোনালোকে এইটো এক ছেকেণ্ডত চাব তাৰপিছত এতিয়া আমি কি কি পালোঁ যে ওঠৰ পূৰণ চল্লিছ কৰিলোঁ সাতশ বিছ পালোঁ তাৰপিছত আপোনালোকে ডাইৰেক্ট পোন্ধৰ দি হৰণ কৰিব এনচাৰ ওলাই যাব পোন্ধৰ দি হৰণ কৰি দিব আমাক যিটো দিব তাৰপিছত চাব এতিয়া পোন্ধৰ পোন্ধৰ দি যদি আমি ইয়াকে সাতশ বিশ ডাইৰেক্ট ফৰ্টি এইট বাৰ গৈ আছে গাইছ ফৰ্টি এইট বাৰ আমাৰ কিমান হ'ব অপশ্যনটো ফ'ৰ্টি এইট এতিয়া ফৰ্টি এইটটো কোনোবা নম্বৰ অপশ্যন দিয়া আছে নেকি চাওকচোন আপোনালোকে ফৰ্টি এইটটো অপশ্যন নম্বৰ তিনিত দিয়া আছে ৰাইট এনচাৰ অপশ্যন নম্বৰ তিনি বুজি পাইছেনে গাইচ একদম মিজি নিয়মত কৰাই দিছোঁ মই আপোনালোকক দীঘলীয়াও কৰাম বুলি ভাবিছিলোঁ কিন্তু আপোনালোকক টাইমটোও চাব লাগিব ন একজামত সেই সেইবাবে মই যিমান পাৰোঁ একদম শ্বৰ্ট ফৰ্মত শিকাই দিছোঁ আপোনালোকে ভালদৰে প্ৰেক্টিছ কৰিব যে আকৌ এবাৰ কৰি দিছোঁ মই ওঠৰ দিন বনোৱা এটা কাম চল্লিছ দিনৰ সম্পূৰ্ণ কৰে আপোনালোকে কি কৰিব ওঠৰ চল্লিছ কৰি দিব যি পাব পোন্ধৰ দি ডাইৰেক্ট হৰণ কৰি দিব আপোনালোকৰ এনচাৰ ওলাই যাব ইমিডিয়েট চাৰি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ বহুতে ইম্পৰ্টেণ্ট কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আছাম ডাইৰ ৰিক্ৰুইটমেণ্টতো দুই তিনিটা আহিছিলে আপোনালোকে নিশ্চয় দেখিছে কুৱেশ্যনটো ইমানো টাফ নহয় ইজি আছে কিন্তু আপোনালোকে যদি নকৰে তেনেহ'লে আপোনালোকৰ টাফ পায় ইয়াতে চাব কুৱেশ্যনটো কি দিছে মই পঢ়ি দিছোঁ মিটাই টায়ৰ দৰমহাৰ পৰা চাৰিশ টকা খাচে কমা যদি এই পৰিমাণ টায়াৰ দৰমহাৰ দহ পাৰ্চেণ্ট হয় কি কৈছে তেওঁৰ দহ পাৰ্চেণ্ট হয় মানে তাৰ দৰমহাৰ চাৰিশ টকাটো কিমান পাৰ্চেণ্ট হয় এশ পাৰ্চেণ্টৰ পৰা দহ পাৰ্চেণ্টত হয় চাৰিশ টকা এতিয়া আমাক কি কৈছে তেনে টায়াৰ দৰমহা কিমান মানে ফুল দৰমহা হাণ্ড্ৰেড পাৰ্চেণ্ট আমাক উলিয়াব লাগে এনেধৰণৰ কুৱেশ্যনবোৰ মই আগতেও কৰাইছোঁ ইয়াতে চাব আকৌ এবাৰ পঢ়িছোঁ ভালদৰে মিটাই টাইৰ দৰমহাৰ পৰা চাৰিশ টকা সাঁচে কমা যদি এই পৰিমাণ টাইৰ দৰমহাৰ দহ পাৰ্চেণ্ট হয় তেনে তাইৰ দৰমহা কিমান ইয়াতে অপশ্যনবোৰ লেফ্ট চাইডে দিয়া আছে আপোনালোকে চাই লওক গাইছ ইয়াতে লেফ্ট চাইডে অপশ্যনবোৰ দিয়া আছে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ মানে কি কৰিব মই আপোনালোকক কৈছিলোঁ যে ইয়াতে আমাক কিমান পাৰ্চেণ্ট দিয়া আছে দহ পাৰ্চেণ্ট সেইটো আপোনালোকে লিখি ল'ব একো কৰিব নালাগে আপোনালোকে যিমান পাৰ্চেণ্ট দিয়া আছে সেইটো আপোনালোকে তলত আঠডাল আনিব এতিয়া আমাক কিমান পাৰ্চেণ্ট দিছে দহ পাৰ্চেণ্ট সেই দহ পাৰ্চেণ্টটো আমি তলত লিখিছোঁ বুজি পাইছেনে দহ পাৰ্চেণ্ট আৰু আমাক দহ পাৰ্চেণ্টৰ কিমান কৈছিলে কেইটকা হয় দহ পাৰ্চেণ্টৰ চাৰিশ টকা গতিকে আমি চাৰিশটো ওপৰত লিখি ল'ম আপোনালোকক মই সহজ সৰল ভাষাত শিকাইছোঁ তিনি চাৰি ছেকেণ্ডত উলিয়াব পাৰিব আপোনালোকে এন্সাৰটো ভালদৰে তাৰ বাবে নোট কৰি যাব নহ'লে স্ক্ৰীণশ্বট মাৰি ল'ব ইয়াতে চাব দহ পাৰ্চেণ্টত কেটকা হয় চাৰিশ টকা এতিয়া আমাক কিমান ওলাব দিছে তাইৰ দৰমহা কিমান মানে আমাক ট'টেল দৰমহা হাণ্ড্ৰেড পাৰ্চেণ্ট ওলাব দিছে বুজি পাইছেনে যিহেতু আমাক পাৰ্চেণ্টেজত ওলাব লাগে তেনেহ'লে আপোনালোক কি কৈছিলোঁ ছাইডত এশৰে পূৰণ কৰি দিব আপোনালোক ডাইৰে আপোনালোকৰ ডাইৰেক্ট এনচাৰ ওলাই যাব ইয়াতে চাব আমি এশৰে পূৰণ কৰিছোঁ ইয়াৰে এশৰ এটা শূন্য কাটিলোঁ দশৰ এটা শূন্য কাটিলোঁ এতিয়া আমি এশৰে চাৰিশ হৰণ কৰিলে কিমান হয় এক চাৰিশ গুণে চাৰিশ বুজি পাইছেনে এক চাৰিশ গুণে চাৰিশ এতিয়া আমাৰ চাইডত কিমান আছিলে দহ আছিলে চাৰিশ পুৰণ দহ যদি আমি কৰোঁ তেনেহ'লে আমাৰ কিমান ওলাই গৈ চাৰিশ পুৰণ দহ কৰিলে আমাৰ চাৰি হাজাৰ ওলাই গৈ কিমান ওলাই গৈ চাৰি হাজাৰ বুজি পাইছেনে এতিয়া এই চাৰি হাজাৰটো কোনটো নম্বৰ অপশ্যন দিয়া আছে এই চাৰি হাজাৰটো অপশ্যন নম্বৰ একত দিয়া আছে বুজি পাইছেনে আপোনালোকে একদম ইজি মই সহজ নিয়মত শিকাই দিছোঁ আপোনালোকে প্ৰেক্টিছ কৰক আৰু এটা কথা কৈ দিছোঁ গাইজ আপোনালোকক মই আগতেও কৈ আছিলোঁ যে মোৰ ভাইটিৰ ব্লগ চেনেল এটা আছিলে প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে ভিডিঅ' নাচালেও নাই কিন্তু প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব তেওঁ যে তেওঁ মোক মানে কৈ আছিলে যে ছাবস্ক্ৰাইব কৰাই দিয়ক কৰাই দিয়ক প্লিজ আপোনালোকে পাঁচশ এটা ছাবস্ক্ৰাইব কৰি দিয়ক বেছি নালাগে অনলি পাঁচশ এটা মই ডিছক্ৰিপশ্যনত লিংকটো দি থৈ দিম পাঁচ নম্বৰ কুৱেশ্যনটো ওলাই আহিছোঁ এইটো এটা বহুতেই ইম্পৰ্টেণ্ট কুৱেশ্যন আগৰটোৰ দৰেই অলপমান ডিফাৰেঞ্চ আছে আপোনালোকে কুৱেশ্যনটো অলপমান ভালদৰে পঢ়িব নহ'ব আপোনালোকৰ খেলি মেলি লাগি যাব ইয়াতে চাব কি কৈছে কুৱেশ্যনটো যদি মৰমীয়ে পয়সত্তৰ পাৰ্চেণ্ট খৰচ কৰাৰ পিছত ছশ টকা তাইৰ হাতত বাকী থাকে কমা তেন্তে তাইৰ আৰম্ভণিতে কিমান টকা আছিল অপশ্যনবোৰ লেফ্ট চাইডে দিয়া আছে আপোনালোকে চাই লওক ফাৰ্ষ্ট অপ ফাৰ্ষ্ট অপশ্যনত দিয়া আছে চৌবিছশ টকা আৰু দুই নম্বৰ অপশ্যন দিয়া আছে চাৰি হাজাৰ টকা তিনি নম্বৰ অপশ্যন দিয়া আছে পাঁচ হাজাৰ টকা আৰু চাৰি নম্বৰ অপশ্যন দিয়া আছে তিনি হাজাৰ টকা মই এই অংকটো কৰি দিয়াৰ আগতে যদি আপোনালোকে কোনোবাই উলিয়াব পাৰিছে তেনেহ'লে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি দিব ইয়াতে চাব কুৱেশ্যনটো ভালদৰে চাওক আপোনালোকে যদি মৰমীয়ে পয়সত্তৰ পাৰ্চেণ্ট খৰচ কৰাৰ পিছত ছশ টকা তাইৰ হাতত বাকী থাকে মানে তাৰ হাতত আছিলে কিমান হাণ্ড্ৰেড পাৰ্চেণ্ট তাৰ পৰা তেওঁ কিমান পাৰ্চেণ্ট খৰচ কৰিলে পয়সত্তৰ পাৰ্চেণ্ট আৰু বাকী থাকিলে কিমান ছশ টকা মানে গাইছ ভালকৈ আপোনালোকে কুৱেশ্যনটো বুজিব যে কি কি বুজাব খুজিছে ইয়াত মানে যদি মৰমে পয়সত্তৰ পাৰ্চেণ্ট খৰচ কৰাৰ পিছত ছশ টকা বাকী তাইৰ হাতত বাকী থাকে মানে তেওঁ পয়সত্তৰ পাৰ্চেণ্ট খৰচ কৰিলে হাণ্ড্ৰেড পাৰ্চেণ্টৰ পৰা পয়সত্তৰ পাৰ্চেণ্ট গ'লে কিমান থাকিব পঁচিছ পাৰ্চেণ্ট বুজি পাইছেনে আকৌ এবাৰ কৈ দিছোঁ যে তেওঁ হাণ্ড্ৰেড পাৰ্চেণ্ট নিছিলে তাৰপৰা পয়সত্তৰ পাৰ্চেণ্ট খৰচ কৰিলে তাৰ তাৰপিছত তেওঁৰ হাতত থাকিলে ছশ টকা এই ছশ টকাটো কিমান হ'ব পঁচিছ পাৰ্চেণ্ট হ'ব বুজি পাইছেনে আপোনালোকে এতিয়া আমি যিটো পাৰ্চেণ্টেজ আমাক দিয়া থাকে সেইটো আমি সদায় তলত লিখিম আপোনালোকে নিশ্চয় জানে আমাক কিমান পাৰ্চেণ্টৰ কিমান টকা দি আছে আমাক ছশ টকা দি আছে সেই ছশটো আমি ওপৰত লিখিম আপোনালোকক শিকাইছোঁৱেই ছশটো ওপৰত লিখিম এতিয়া ছশ টকাটো যে আমাক দিছে সেই ছশ টকাটো কিমান পাৰ্চেণ্টৰ ছশ টকা গাইজ সেই ছয়শ টকাটো পঁচিছ পাৰ্চেণ্টৰ ছশ টকা বুজি পাইছেনে এতিয়া আমাক পাৰ্চেণ্টেজ ওলাব দিছে যিহেতু মানে হাণ্ড্ৰেড পাৰ্চেণ্ট তাইৰ হাতত কিমান টকা আছে আৰম্ভণিতে হাণ্ড্ৰেড পাৰ্চেণ্ট সেইটো আমাক উলিয়াব দিছে তাৰ বাবে আমি কি কৰিম এশৰে পূৰণ কৰিম এতিয়া আমি ছাইডত এশটো লিখিছোঁ বুজি পাইছে নে গাই আপোনালোকে যদি বুজি নাপায় মোক কমেণ্ট কৰিব প্লিজ তথাপিও আপোনালোকে বুজিবই কিন্তু নুবুজাকৈ আপোনালোকে কোনেও নাথাকিব এতিয়া চাব আমি পঁচিছৰে যদি এশক কাটো তেনেহ'লে কেইবাৰ যায় চাৰিবাৰ বুজি পাইছেনে এতিয়া আমি ছশ আৰু এই ছশ আৰু যদি আমি চাৰিটো পূৰণ কৰোঁ তেনেহ'লে কিমান হ'ব ছয় চাৰি গুণে চৌব্বিছ আৰু তাৰ লগত দুটা শূন্য বহাই দিম কিমান হ'ব ছয় চাৰি গুণে চৌবিছ আৰু তাৰ লগত আমি দুটা শূন্য বঢ়াই দিম বুজি পাইছেনে মানে এনচাৰটো কিমান হ'লে চৌবিছশ টকা যদি মৰমীয়ে পয়সত্তৰ পাৰ্চেণ্ট খৰচ কৰাৰ পিছত ছশ টকা তাইৰ হাতত বাকী থাকে তেন্তে তাইৰ আৰম্ভণিতে কিমান টকা আছিল চৌব্বিছশ টকা এতিয়া চৌবিছশ টকাটো কোনোবা নম্বৰ অপশ্যনত দিয়া আছে নেকি আমি চাওঁ সেয়া চৌবিছশ টকাটো অপশ্যন নম্বৰ একত দিয়া আছে ৰাট এনচাৰ অপশ্যন নম্বৰ এক বুজি পাইছে নে গাইজ ইমানো টাফ নহয় আপোনালোকে প্ৰেক্টিছ কৰক এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আছাম ডেৰ ৰিকুইটমেণ্টত আহিলে আপোনালোকে নিশ্চয় দেখিছে তে তেনেহ'লে আজিলৈ সামৰিছোঁ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু বহুতেই দীঘলীয়া হৈ গ'ল লগ পাম নেক্সট ভিডিঅ'ত আৰু এটা কথা কৈ দিছোঁ গাইজ মোৰ ভাইটিৰ চেনেলটো আপোনালোকে ছছক্ৰাইব কৰা নাই যদি প্লিজ ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে গৈ কিনে খালি আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ দিয়ক